আমাৰ আছাম হিষ্ট্ৰি ক্লাছ টুৰ ভিডিঅ'টোলৈ চ' আমাৰ আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ফ্ৰেণ্ডছ কছাৰী সাম্ৰাজ্যৰ ৰাজধানী ডিমাপুৰক কোন আহোম ৰজাই দখল কৰিছিল অপশ্যনবোৰ হৈছে অপশ্যন এ ৰুদ্ৰসিংহ নে অপশ্যন বি চুহুংমুং ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে ফ্ৰেণ্ডছ অপশ্যন বি চুহুংমুং কুৱেশ্যন নম্বৰ টুলৈ আগবাঢ়িছোঁ ফ্ৰেণ্ডছ বৰফুকন আৰু বৰ বৰুৱা পদবোৰ কোনে সৃষ্টি কৰিছিল অপশ্যন এ প্ৰতাপসিংহ নে অপশ্যন বি ৰুদ্ৰসিংহ ছ' ইয়াৰ কাৰেক এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন এ প্ৰতাপ সিংহ কুৱেশ্যন নম্বৰ থ্ৰী লৈ আগবাঢ়িছোঁ ফ্ৰেণ্ডছ লাচিত বৰফুকনৰ পিতৃৰ নাম কি আছিল অপশ্যন এ ভলানাথ বৰবৰুৱা নে অপশ্যন বি মমাই তামুলী বৰবৰুৱা ছৰি ফ্ৰেণ্ডছ মমাই স্পেলিং হ'ব লাগিছিল এইটো মনাই হৈছে আপোনালোকে বুজি ল'ব ছ' কি হ'ব কাৰেক এন্সাৰ ফ্ৰেণ্ডছ অপশ্যন বি মমাই তামুলী বৰবৰুৱা কোয়েশন নম্বর ফোর একবার আস ফ্রেন্ডস কামাখা মন্দির তো পুনের কোনজন কোচ রজায় কৰিছিল অপশন এ বিশ্বসিংহ নে অপশন বি নরনারায়ণ সো এর কারেক্ট এনসার হব ফ্রেন্ডস অপশন বি নরনারায়ণ কোয়েশন নম্বর ফাইভ লাইছ ফ্রেন্ডস আজিৰ আমাৰ উত্তৰ গুৱাহাটী হিচাপে আমি জানো কিহর রাজধানী আসিল অপশনবর হৈছে ফ্রেন্ডস অপশন এ পালার এনেস্টি মানে পাল বংশ নপশন বি শালস্তম্ভ বংশ ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন এ পাল বংশৰ ৰাজধানী আছিল কুৱেশ্যন নম্বৰ ছিক্সলৈ আহিছোঁ ফ্ৰেণ্ডছ কুশল কৰক ইংৰাজসকলে কেতিয়া ফাঁচি দিছিল আৰু কি কাৰণত দিছিল অপশ্যনবোৰ হৈছে অপশ্যন এ নাইণ্টিন থাৰ্টি স্পিয়াৰ হেডিং কুইট ইণ্ডিয়া মুভমেণ্ট ইন আপাৰ আছাম নে অপশ্যন বি নাইণ্টিন ফৰ্টি থ্ৰী ডিক্লেয়াৰ্ড গিল্টি অফ কনস্পিৰেচি ফৰ এ ট্ৰেইল ট্ৰেইন ডিৰেলমেন নিয়াৰ কোলাঘাট ছ' ইয়াৰ কাৰেক এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন বি ঊনৈছশ তিয়াল্লিছ চনত তেখেতক ফাঁচি দিয়া হৈছিল গোলাঘাটৰ ওচৰত যিটো ট্ৰেইন বগৰোৱা কোটা ঘাট হৈছিল তাতে মানে দোষী সাব্যস্ত হৈছিল তেওঁক আৰু তাৰ বাবে তেখেতক ফাঁচি দিয়া হৈছিল ফাঁচি দিছিল ইংৰাজসকলে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ছেভেনলৈ আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী কি আছিল অপশ্যন এ চৰাইদেউ অপশ্যন বি গড়গাঁও ছ' আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী কি আছিল ফ্ৰেণ্ডছ অপশ্যন এ চৰাইদেউ কুৱেশ্যন নম্বৰ এইট আহিছোঁ ফ্ৰেণ্ডছ য়ানডাবু সন্ধি ইষ্ট ইণ্ডিয়া কোম্পানী আৰু কাৰ মাজত স্বাক্ষৰিত হৈছিল অপশ্যন এ আহোম ৰজা নে অপশ্যন বি বৰ্মাৰ ৰজা ছ' কাৰ মাজত স্বাক্ষৰ হৈছিল ফ্ৰেণ্ডছ অপশ্যন বি বৰ্মাৰ ৰজা আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত স্বাক্ষৰিত হৈছিল ফ্ৰেণ্ডছ য়ানদাবু সন্ধি মনত ৰাখিব আৰু কিমান তাৰিখৰ হৈছিল ফ্ৰেণ্ডছ সেইটোও একেবাৰে জানি থওঁক য়ান্দৱ সন্ধি স্বাক্ষৰ কিমান তাৰিখৰ হৈছিল টুৱেণ্টি ফ'ৰ ফেব্ৰুৱাৰী এইটিন টুৱেণ্টি ছিক্স ঠিক আছে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ নাইনলৈ ফ্ৰেণ্ডছ প্ৰাচীন কামৰূপৰ ৰজাবিলাকৰ ৰাজকীয় প্ৰতীক কি আছিল অপশ্যন এ টাইগাৰ মানে বাঘ নে অপশ্যন বি ইলেফেণ্ট হাতী চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন বি ইলেফেণ্ট হাতী নেক্সট কুৱেশ্যন নম্বৰ টেনলৈ আহিছোঁ ফ্ৰেণ্ডছ তুলাৰাম সেনাপতি কাৰ সেনাপ্ৰধান আছিল বা প্ৰধান আছিল তুলাৰাম সেনাপতি ৱাজ দ্য চিফ অফ অপশ্যন এ জয়ন্তিয়াছ নে অপশ্যন বি ডিমাছাছ ছ' ইয়াৰ কাৰে কেঞ্চাৰটো হ'ব ফ্ৰেণ্ডছ ডিমাছাসকলৰ প্ৰধান আছিল তোলাৰাম চেনাপতি কুৱেশ্যন নম্বৰ ইলেভেনলৈ আহিছোঁ নীলা ধছে কোনটো বংশৰ প্ৰতিষ্ঠা কৰিছিল অপশ্যন এ খেন বংশ মানে অপশ্যন বি শালস্তম্ভ বংশ ছ' ইয়াৰ কাৰে কেঞ্চাৰটো হ'ব ফ্ৰেণ্ডছ খেন বংশ বা খেন ডাইনেষ্টি কুৱেশ্যন নম্বৰ টুৱেল্ভলৈ আহিছোঁ ফ্ৰেণ্ডছ ফ্ৰ প্ৰথম বৰপাত্ৰ গোহাঁই কোন আছিল অপচন এ কনচেং বৰপাত্ৰ নে মমাই মমাই তামুলী ইয়াতেও মনাই হৈছে ফ্ৰেণ্ডছ আপোনালোকে বুজি ল'ব ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন এ কনচেং বৰপাত্ৰ কুৱেশ্যন নম্বৰ থাৰ্টিনলৈ আহিছোঁ কোনজন আহোম ৰজাক গজপতি কোৱা হৈছিল অপশ্যন এ হৈছে প্ৰতাপসিংহ নে অপশ্যন বি চুডাংফা ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশন এ প্ৰতাপ সিংহ প্ৰতাপসিংহক গজপতি বুলি কোৱা হৈছিল কুৱেশ্যন নম্বৰ ফ'ৰটিনলৈ আহিছোঁ ফ্ৰেণ্ডছ বৈশিষ্ট্য আশ্ৰ আশ্ৰমৰ মন্দিৰটো কোনে নিৰ্মাণ কৰিছিল অপশ্যন এ নৰনাৰায়ণ নে অপশ্যন বি ৰাজেশ্বৰ সিংহ ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন বি ৰাজেশ্বৰ সিংহ আহিছোঁ আমাৰ আজিৰ শেষ শেষ প্ৰশ্নটো উলিয়াই ফ্ৰেণ্ডছ অসুৰৰ আলি সন্ধিখন আহোম আৰু কাৰ মাজত স্বাক্ষৰ হৈছিল ত্ৰিটি অফ আচোৰ আলি ৱাজ চাইন বিটুইন আহোমছ এণ্ড অপশ্যন এ চুতীয়া কিংডম নে অপশ্যন বি মোগল কিংডম চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন বি মোগল কিংডম মোগল আৰু আহোমৰ মাজত এই সন্ধিখন স্বাক্ষৰ হৈছিল ফ্ৰেণ্ডছ ইম্পৰ্টেণ্ট কুৱেশ্যন মনত ৰাখিব চ' ফ্ৰেণ্ডছ আমাৰ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকক ভাল লাগিছে ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে প্লিজ এটা লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণে আগন্তুক দিনত ভাল ভাল ভিডিঅ' পাই থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব ধন্যবাদ জয় অসম